অসমীয়া সুৰক্ষা প্ৰদানত ব্যৰ্থ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। চুবুৰীয়া ৰাজ্যৰে সুসম্পৰ্ক ৰাখিব পৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই সমাধান কৰিব পৰা নাই সীমা সমস্যা। পুনৰ অৰুণাচলীৰ গলিত নিহত অসমীয়া যুৱক। সেইখনত বলেৰো পিক আপ হয়, 15টামান ডাইৰেক্ট বন্দুক ফিটিং কৰি আহিছে। অহাৰ পৰা তাৰপিছত এতিয়া যেতিয়া মানুহটো এৱাই থকা দেখিলে, গোটেই মানুহখিনি যোৱা দেখিলে আমাৰ, তাৰপিছত ডাইৰেক্ট এইডোখৰ পাৰি চুকটোৰ পৰা আহি ডাইৰেক্ট ফায়াৰিং কৰি দিছে। তাৰপৰা দুটা মানুহ লাগিলে, তিনিটা মানুহ লাগিলে, এটা মানুহ লগতে মৰিলে, দুটা মানুহ এতিয়া মেডিকেল লৈ গৈছে। বিশ্ব পৰিৱেশ দিৱসৰ দিনাই অসম অৰুণাচল সীমান্তত সংঘটিত হৈছে উদ্বেগজনক ঘটনা। ধেমাজিৰ অসম অৰুণাচল সীমান্তৰ পানবাৰীত অসমীয়া যুৱকলৈ লক্ষ্য কৰি ধাৰাসাৰ গুলীচালনা কৰে অৰুণাচলী দুৰ্বৃত্তই, যাৰ ফলত নিহত হয় দুজনকৈ অসমীয়া যুৱক। বগা চুতীয়া আৰু মন্টু গগৈ নামৰ দুই যুৱক অৰুণাচলী দুৰ্বৃত্তৰ গুলীত মৃত্যুমুখত পৰাৰ লগে লগেই আহত হৈছে আন কেইবাগৰাকীও যুৱক। উল্লেখ্য যে আজি বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি অসমীয়া যুৱকৰ এটা দলে অসম অৰুণাচল সীমান্তৰ পানবাৰী অঞ্চলত গছপুলি ৰোপণ কৰাৰ কাৰ্যসূচী হাতত লৈছিল। আজি বিশ্ব পৰিৱেশ দিৱস দিনাই আমি আহিছিলোঁ, ইয়াত আহিছিলোঁ মানে কি, ইয়াত গছপুলি ৰোপণ কৰিব আহিছিলোঁ। আমাৰ অসম সীমান্ত ভূমি সুৰক্ষা সমিতি এখন কমিটি আছে, সেই কমিটিখন আজি গছপুলি ৰোপণৰ নামত গছপুলি ৰোপণ কৰিব আহিছে। আৰু ইয়াৰ পৰা আহি অৰুণাচলৰ মানুহ প্ৰায় 40টামান মানুহ আহি খোজকাঢ়িছে, 40টামান মানুহে বন্দুক ডাইৰেক্ট বন্দুক লৈ আহিছে। আহি ইয়াত অসমৰ ল'ৰা এটা মানে আমাৰ অসমীয়া ল'ৰা এটা ইয়াত বহি থকা চাহত বহি থকা ল'ৰাটাকে ধৰি লৈ মাৰপিট কৰি থকা অৱস্থাত আমাৰ ইয়াৰ পৰা দুজনমান গৈ বচাব যোৱা অৱস্থাত লগে লগে গুলি কৰি আমাৰ এজন থিতাতে নিহত কৰিছে। বান্দাৰ ভিতৰত একেবাৰে আহি বান্দাৰ ভিতৰত এই কাষতে মাৰিছে। আৰু আহি পিনে লগে লগে এই মানুহ ঘৰ গোটেই ঘৰ ঘাঁহ কৰি ইয়াতো গুলি মাৰিছে। কিমানজন হয় এতিয়া? এজন মৃত্যু হৈছে, এজন মৃত্যু হৈছে, দুজন তিনিজনক ধৰি লৈ গৈছে অৰুণাচলীয়া, আৰু দুজন মানে সংকটজনক অৱস্থাত আছে। এতিয়া অৰুণাচলীয়া লোৱাৰ যোৱা কেইজন এৰি দিলে নাই? না দিয়া, না দিয়া, আমি এতিয়া প্ৰশাসনক কৈছোঁ, প্ৰশাসনে সাহস পোৱা নাই। এতিয়া অৰুণাচলীয়া প্ৰায় এঘণ্টা হৈ গ'ল, অৰুণাচলীয়া তিনিটা ল'ৰা এটা ধৰি লৈ গৈছে, আৰু এইটো বিষয়ে আমি প্ৰশাসনক জনাইছোঁ, প্ৰশাসনে গুৰুত্ব দিয়া নাই। কিন্তু হয় কিবা এটা ইয়াত যদি কিবা অসমীয়া কিবা এটা কৰা নাই, অসমীয়া ওপৰত বৰ্ব মতা দেখাব পাৰে ধেমাজি জিলা প্ৰশাসনে, কিন্তু অৰুণাচলীৰ ওপৰত মতা দেখাব নোৱাৰে। এতিয়া অৰুণাচলীয়াৰ ওপৰত সেইবিলাক সাহস দিয়াৰ কাৰণে, অসম প্ৰশাসন জিলা প্ৰশাসনে সাহস দিয়াৰ কাৰণে আজি এই ঘটনাটো ঘটিছে। গছপুলি ৰোপণ কৰিবলৈ যোৱাৰ সময়তে অসমীয়া যুৱকৰ দলটোলৈ লক্ষ্য কৰি ধাৰাসাৰ গুলীচালনা কৰে, যাৰ ফলত মৃত্যুমুখত পৰে দুজনকৈ অসমীয়া যুৱক। লগতে সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হয় তীব্ৰ চাঞ্চল্য। উল্লেখ্য যে অসমীয়া মানুহলৈ লক্ষ্য কৰি অৰুণাচলী দুৰ্বৃত্তৰ গুলীচালনাৰ ঘটনা এয়াই প্ৰথম নহয়। বহু পূৰ্বৰে অসম অৰুণাচলৰ মাজত চলি আহিছে সীমা বিবাদ, যাৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত দিল্লীত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ মাজত স্বাক্ষৰিত হৈছিল বুজাবুজি চুক্তি। বুজাবুজি চুক্তিৰ জৰিয়তে দুয়োখন ৰাজ্যৰ মাজৰ সীমা বিবাদ অন্ত পেলাই শান্তিৰ কামনা কৰা হৈছিল। কিন্তু বাস্তৱ ক্ষেত্ৰত ধোৱাচাঙত পৰিণত হ'ল অসম অৰুণাচলৰ মাজৰ বুজাবুজি চুক্তি। তাৰ পৰিৱৰ্তে দিন বাগৰাৰ লগে লগে অধিক জটিলহে হৈ গৈ আছে দুই ৰাজ্যৰ মাজৰ সীমা বিবাদ, যাৰ ফলত আজি আকৌ প্ৰাণ হেৰুৱাবলগীয়া হ'ল দুই যুৱকে। উল্লেখ্য যে মাত্ৰ অৰুণাচলৰ লগতে অসমৰ সীমা সংঘাত আছে এনে নহয়, অৰুণাচলৰ উপৰিও মেঘালয়, মিজোৰাম আদি ৰাজ্যৰ লগতো অব্যাহত আছে অসমৰ সীমা বিবাদ। সীমা বিবাদৰ বাবেই বিভিন্ন সময়ত মৃত্যুমুখত পৰি আহিছে সাধাৰণ অসমীয়া নাগৰিকৰ লগতে অসম আৰক্ষীৰ লোকো। বহু সময়ত পিছ হওকি আহিবলৈ বাধ্য হৈছে অসম প্ৰশাসন। কিন্তু দীৰ্ঘদিনীয়া অসমৰ সীমা সমস্যা বিষয়টোৰ ওপৰত যেন কোনো গুৰুত্ব নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সীমা সমস্যা সমাধানৰ নামত বহুবাৰ অসমৰ ভূমিও চুবুৰীয়া ৰাজ্যক গতাই দিয়া হৈছে যদিও আজিলৈ সমাধান হৈ উঠা নাই সীমা সমস্যা। নিজকে উত্তৰ পূৰ্বাঞ্চলৰ চাণক্য বুলি পৰিচয় দিব বিচৰা হিমন্ত বিশ্ব শৰ্মাই সমাধান কৰিব পৰা নাই নিজৰে ৰাজ্যখনৰ সীমা সমস্যা। চুবুৰীয়া ৰাজ্যৰ দুৰ্বৃত্তৰ পৰা অসমীয়াক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা। কিন্তু কিমান দিনলৈ চুবুৰীয়া ৰাজ্যৰ দুৰ্বৃত্তৰ গুলীত অসমীয়া মানুহৰ মৃত্যু হৈ থাকিব সেয়াহে ডাঙৰ প্ৰশ্ন। সীমা সমস্যাৰ বিষয়টোত গুৰুত্ব প্ৰদান কৰিবনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, নে এনেকৈয়ে দুৰ্বৃত্তৰ গুলীত মৃত্যুমুখত পৰি থাকিব অসমীয়া যুৱক? তেওঁলোকে কোনো ধৰণৰ হেৰি নকৰে, কাৰণ অৰুণাচলৰ মানুহে ইয়াত আহি পিনে যদি তেওঁলোকে হাল বায়, তেওঁলোকে চব গুচি যায়, তেওঁলোকে কোনো একো নকৰে, অসমীয়া মানুহে আহিলে মানে তেওঁলোকক মানে মানে ভাবুকি দি পিনি হেৰি কৰে। কিন্তু কথাটো হ'ল কি যে আজি এই যিটো মানে
অৰুণাচলে দুৰ্বৃত্ত এতিয়াই নহয়, ইয়াৰ আগতেও দুই তিনিবাৰ তেওঁলোকে গুলীবৰ্ষণ কৰিছে। কিন্তু কথাটো হ'ল কি যে অসম আৰু অৰুণাচলৰ মানুহে অসমীয়া মানুহৰ ভূমি যিটো মানে সীমা বিবাদ, এই সীমা বিবাদটো তেওঁলোকে সমস্যা কিয় সমাধান কৰা নাই। গতিকে কথাটো হ'ল কি, সমস্যাটো সমাধান কৰা হ'লে আজি হয়তো এনেকুৱা ডাঙৰ এটা ঘটনা সংঘটিত নহ'লহেঁতেন। কিন্তু এই কথাটোক অসম পুলিচে অৰুণাচলৰ মানুহক এতিয়া আপুনি দেখিব যে ইয়াতে আপোনালোকে ভিডিঅ' লওক এইটো যে কিমান ক'ত মানে ঘৰ বনাই পিনি ইয়াত অৰুণাচলে হেৰি কৰিছে। বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা নাই, অৰুণাচলী মানে কোনো মানে প্ৰশাসনে পুলিচে আহি পেলাই ইয়াত মানে ভাবুকি দি থৈ যায়, অসমৰ পুলিচক ভাবুকি দি থৈ যায়, কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু আজি এটা পৰিণতি এনেকুৱা হৈছে।